হেল্ল' এভৰিৱান, বহুতে ভাল খবৰ। 450টা চৰকাৰী চিট ওলাইছে পশুপালন ভেটেৰিনাৰী বিভাগৰ ফালৰ পৰা। যিহেতু আপোনালোকে এইচএছ পাছ সকলে নিশ্চিতৰূপে এই চিটকেইটাত এপ্লাই কৰিব পাৰিব, কাৰণ যিহেতু এবছৰীয়া কোৰ্চ হয় আৰু লগতে এইখিনি আপোনালোকে কোৰ্চ কৰি ল'লে আপোনালোকৰ বাবে বহুত ভাল সুবিধা হ'ব। বলকচোন ডিটেইলছত চাওঁ আমি সকলোখিনি। হেল্ল' এভৰিৱান, জব এডুকেশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে ডাইৰেক্টৰেট অফ এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেৰিনাৰী ডিপাৰ্টমেণ্ট, অৰ্থাৎ আপোনালোকৰ যিহেতু ভেটেৰিনাৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। অনলাইন এপ্লিকেশ্যন কৰিব লাগিব এইকেইটা পদৰ কাৰণে, যিহেতু ট্ৰেইনিং কোৰ্চৰ পদ হয়। আপোনালোকে ট্ৰেইনিং কোৰ্চ কৰিব পাৰিব। এইকেইটা পদত আপোনালোকৰ পৰীক্ষা ল'ব। ফাৰ্ষ্ট ইয়াতে উল্লেখ কৰিছে যে আপোনালোকে কিমান তাৰিখৰ পৰা কিমান তাৰিখৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব, সকলোখিনি ইয়াতো যে দিয়া আছে আৰু আপোনালোকৰ মাজত সকলোখিনি জনাম আপোনালোকে কেতিয়া এক্সাম হ'ব, কি লাগিব। আৰু লগতে ইয়াতে উল্লেখ কৰিছে যিহেতু ভেটেৰিনাৰী ডিপাৰ্টমেণ্টৰ যিটো এষ্টাব্লিছমেণ্ট হৈছে ডাইৰেক্টৰেট অফ AHN ভেটেৰিনাৰী ডিপাৰ্টমেণ্ট আছাম গুৱাহাটী 3। আৰু ইয়াতে উল্লেখ কৰিছে এইখিনি যিখিনি কোৰ্চৰ কাৰণে আহিছে এই কোৰ্চখিনি গভৰ্ণমেণ্টৰ ফালৰ পৰা দিছে। আৰু লগতে ইয়াতে জেনেৰেলৰ কাৰণে আছে 231 আৰু EWSৰ কাৰণে আছে 28টা, আৰু লগতে OBC MOBC কাৰণে আছে 104, আৰু লগতে ST কাৰণে 41টা, আৰু SC কাৰণে আছে 32, আৰু লগতে STHৰ কাৰণে আছে 14টা, আৰু লগতে টোটেল চিটৰ তাৰমানে আপোনালোকৰ কোৰ্চৰ কাৰণে আছে 450 চিট আছে। অৰ্থাৎ 450 চিটৰ কাৰণে আপোনালোকে কিমান তাৰিখে এপ্লাই কৰিব লাগিব ইয়াতে উল্লেখ কৰা আছে। আৰু লগতে এজ ৰিলেক্সেশ্যনটো দি দিছে, আপোনালোকৰ বয়সৰ সময়সীমাটো দি দিছে। ইয়াতে উল্লেখ কৰিছে should not be less than 18 years and should not be more than 30 years। অৰ্থাৎ আপোনালোকে 18 বছৰ হ'ব লাগে, 18 বছৰতকৈ সৰু হ'লে নহ'ব। আৰু 1 তাৰিখ 1 মাহ 2022 দি দিছে আপোনালোকৰ যিটো লিমিটটো হয়। আৰু লগতে আপোনালোকে এজ লিমিটটো গম পালে, আৰু লগতে এজ ৰিলেক্সেশ্যনখিনি কিমানকৈ দিয়া আছে আপোনালোকৰ OBC MOBC কাৰণে দিয়া আছে 3 years 3 বছৰ, আৰু লগতে SC STP আৰু লগতে STHৰ কাৰণে আছে 5 বছৰ এজ ৰিলেক্সেশ্যন। আৰু লগতে ইয়াতে উল্লেখ কৰিছে যিহেতু আপোনালোকে সকলোখিনি এপ্লাই কৰাৰ পাছত এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি লাগিব আপোনালোকৰ। ইয়াতে উল্লেখ কৰিছে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন ৰিকুৱাৰ্ড ফৰ এডমিশ্যন ইজ HSSC, অৰ্থাৎ আপোনালোকে 12 পাছ হ'ব লাগিব। যদিহে আপোনালোকে ছায়েন্সত 12 পাছ কৰি থৈছে তেতিয়া আপোনালোকে এপ্লাই কৰিব লাগিব উইথ আপোনালোকৰ লগত কি লাগিব বায়'লজি এজ এ ছাবজেক্ট, আৰু লগতে বায়'লজি আপোনালোকৰ ছাবজেক্ট থাকিব লাগিব। আৰু লগতে এইখিনি পদত এইখিনি চিটৰ কাৰণে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ফিজটো উল্লেখ কৰিছে। আৰু ফিজটো ইয়াতে উল্লেখ কৰিছে 250 টকা, অৰ্থাৎ 250 দিব লাগিব আনৰিজাৰ্ভ OBC MOBC সকল কেণ্ডিডেটসকলে, আৰু লগতে SC ST কেণ্ডিডেটসকলে 150 দিব লাগিব। আৰু লগতে ফিজ ইজ টু বি পেইড অনলাইন, আৰু আপোনালোকে অনলাইনতে পে' কৰিব পাৰিব। আৰু লগতে সকলোখিনি ৰিজাৰ্ভেশ্যন দি দিছে, আপোনালোকে এইখিনি চাব পাৰিব। আৰু আপোনালোকে কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব ইয়াতে উল্লেখ কৰিছে যিটো এনিমেল হাজবেণ্ডেৰী, ইয়াতে উল্লেখ কৰিছে যিটো ৱেবছাইট হয়, ৱেবছাইটটো এইটো হৈছে অফিচিয়েল ৱেবছাইটটো, আপোনালোকে ভিজিট কৰিব। আৰু লগতে ইয়াতে উল্লেখ কৰিছে যিহেতু উল্লেখ কৰিছে দ্য লিংক উইল বি এভেইলেবল ফ্ৰম 10 hours of 28 September আৰু লগতে 27 অক্টোবৰ, অৰ্থাৎ 28 ছেপ্টেম্বৰৰ পৰা ষ্টাৰ্ট হৈছে অনলাইন। আৰু লগতে 27 অক্টোবৰলৈকে আপোনালোকৰ লাষ্ট ডেটটো আছে, 23 অক্টোবৰ দিনাখন লাষ্ট ডেট আছে। আৰু লগতে আপোনালোকৰ ডকুমেণ্ট কি লাগিব, PRC লাগিব, PRC পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট, আৰু লগতে ইছ্যুড ফৰ এডুকেশ্যনেল পাৰপ'জ অৰ ৰিচিপ্ট অফ। ইয়াতে উল্লেখ কৰিছে আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি কি লাগিব, মাৰ্কশ্বিট লাগিব মেট্ৰিকৰ, আৰু লগতে হায়াৰ ছেকেণ্ডাৰী মাৰ্কশ্বিট লাগিব, ছায়েন্সত পঢ়াসকলে এপ্লাই কৰিব পাৰিব। আৰু লগতে ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, আৰু লগতে আপোনালোকৰ ছিগনেচাৰ লাগিব। আৰু লগতে ইয়াতে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট EWS চাৰ্টিফিকেট এইখিনি দিব লাগিব। আৰু লগতে উল্লেখ কৰিছে আপোনালোকৰ যিহেতু মেৰিট লিষ্টৰ কথা উল্লেখ কৰিছে, আৰু লগতে ইয়াতে উল্লেখ কৰিছে সকলোখিনি ফাইনেল মেৰিট লিষ্টটো আপোনালোকৰ কেটেগৰী ৱাইজত দিব, কাৰণ 450টা চিট আছে। ইয়াৰ বাবে আপোনালোকে এপ্লাই নিশ্চিতৰূপে কৰিব, আৰু লগতে ছায়েন্সৰ ষ্টুডেণ্টে কৰিব পাৰিব এইখিনি পদৰ কাৰণে যিসকলে ট্ৰেইনিং কোৰ্চটো কৰিম বুলি